নমস্কাৰ সকলোকে আশা কৰোঁ সকলো ভালে আছে আহিছিলোঁ ওৰিয়া গাঁও স্কুললৈ যিহেতুকে আপুনি সকলোৱে গমেই পাই আছে যে আমাৰ স্কুলখনে এশ বছৰ সম্পূৰ্ণ কৰিছে আৰু সেই আমাৰ অহা আঠ তাৰিখে এখন সাধাৰণ সভা হ'ব তাৰ আলোচনা কৰিবৰ কাৰণে বাইদেউৰ ওচৰলৈ আহিছিলোঁ আৰু আহি পেলাই বিশেষ বিশেষ ব্যক্তি লগ পালোঁ আমাৰে সৌভাগ্য বাইদেৱে পৰিচয় কৰাই দিব এয়া আমাৰ ইমা বাইদেউ বাইদেউ সকলোৱে জানে তো পৰিচয়টো কৰাই দিয়ক বাইদেউ

উপানেতিয়ো মানে ক'লে যে মই পঢ়া স্কুলখনত যাম যাব শুনিছো ঠিক আছে তুমি আহা মোৰ ঘৰলৈ যাম লাগিলে শইকীয়া পাৰা মোৰ ঘৰ আচলতে গুটাই গাঁৱতে আছিলে গতিকে মই স্কুলত ক্লাছ এইটৰ পৰা শ্বহীদবোৰ গুচিছিলোঁ আজি সেই সূত্ৰে নীলিমা বাইদেউ যেতিয়া আহিব খুজিছে মই সহযোগিতা আগবঢ়াওঁ স্কুলখন চাই আহোঁ সেইকাৰণে আহি আমাৰ বাইদেউৰ লগত কথা পাতি কেনেকুৱা পালোঁ নমস্কাৰ মই জ্যোতি বৰুৱা মই গুৱাহাটীৰ পৰা আহিছোঁ নীলিমা বাইদেউৰ লগত হয় আৰু মই অসম সচিবালয়ৰ সমৰ্থ আছিলোঁ তাৰ পৰা মই দুহেজাৰ বিছ চনত অৱসৰ গ্ৰহণ কৰিছো গ্ৰন্থগাৰী হিচাপে হয় আৰু এতিয়া মই লেখিকা কুমাৰ যুটীয়া সম্পাদিকা হিচাপে আছো লেখিকা কুমাৰ হয় মোৰ দুখনমান গ্ৰন্থ আজি এই বিদ্যালয়ত মই উপহাৰ হিচাপে আগবঢ়াইছে হয় খুব সুন্দৰ আমাৰ যিহেতুকে স্কুলৰ লাইব্ৰেৰী আছে আৰু বাইদেউ হতে আহি পেলাই ইয়াতে বাইদেৱে লিখা কিতাপ উপহাৰ হিচাপে আগবঢ়াইছে আৰু অনাগত সময়ত আমি বাইদেউহঁতক লগ পাই থাকিম আজি খুব ভাল লাগিলে এটা মানে খুব সুন্দৰ মুহূৰ্ত আৰু সেই মুহূৰ্তটো ধৰি ৰাখিবৰ কাৰণে ভিডিঅ'টো কৰিলোঁ আৰু শেষত আমাৰ পঢ়াইলিকা ভাষা আছে পঢ়াইলিকা ভাক কিবা এটা কৈ দিয়া খুব ভাল লাগিছে আজি এই বাইদেউহঁতক লগ পাই ভাল লাগিছে বাইদেউহঁতক মই আগৰ পৰা চিনি পাওঁ দুগৰাকী বাইদেউ হয় এই বাইদেউ এইখন স্কুলতে পঢ়া বুলি গম পাই পেলাই আজি আৰু বেছি ভাল কৰিছে আমাৰ আগন্তুক যিহেতু শতবৰ্ষ অনুষ্ঠান আহি আছে বাইদেউক লগ পাই সেইটো কাৰণে ভাল লাগিলে বাইদেউৰ লগৰখিনিকো মাত আনিবলৈ আমি অনুৰোধ জনাইছোঁ বাইদেউৰ লগৰখিনি আনিব আমি শতবৰ্ষৰ অনুষ্ঠানটি উলহ মালহৰে পাতিম বুলি ভাবিছোঁ গতিকে বাইদেউহঁত বাইদেউহঁত যদি ইয়াত পঢ়া নহয় বাইদেউহঁতক অনুৰোধ কৰিছোঁ যাতে আমাৰ অনুষ্ঠানটো আছে আপোনালোকে আমাৰ সময় সহযোগ কৰিবহি আমাৰ লগত থাকিব আমাৰ ভাল লাগিব পঢ়িছিলে সেই প্ৰেমবাদা বাইদেৱে কৈছে যদি এখনত পঢ়া নাই ইয়াত গতিকে ওচৰলৈ ভাল লাগিলে বাইদেউহঁত আহিব সিমানখিনি হয় আৰু যিহেতুকে আমি আজি আমাৰে সৌভাগ্য আমি হঠাৎ লগ পাই গ'লোঁ ত' বাইদেউ আপোনালোকলৈ অনুৰোধ থাকিলে যিহেতুকে

ৰীণা হাজৰিকা আছিলে ৰেণু বাইদেউ আছিলে তাৰপিছতে বিমলা কাকতি আছিলে বীণা শৰ্মা আছিলে তেওঁলোকেতো হয়তো ইয়াত নাথাকিব পাৰে বিয়া বাৰু হৈ দূৰলৈ যাব পাৰে তথাপি সৰুমাই আছিলে গোলাপী শৰ্মা আছিলে পুষ্পা পুষ্পা বৰাই অনুৰোধ কৰিছো ইয়াৰ আমি স্মৃতি ৰোমন্থন কৰা ইয়াতকৈ সোণালী সুযোগ আমি নাপাওঁ যিহেতুকে এশ বছৰ বৰগীৰে উৰিয়া গাঁও বালিকা মজলীয়া বিদ্যালয় আৰু সদায় সদায় আমি এনেকুৱা এটা অনুষ্ঠানো পাতিব নোৱাৰোঁ এশ বছৰ এটা মানে মানে ইমান ডাঙৰ এটা ঐতিহাসিক মুহূৰ্তৰ আমি সকলো সাক্ষী হ'ম সেইকাৰণে এই ভিডিঅ'ৰ যোগেদি যিসকলে এই ভিডিঅ'টো চাই আছে আপোনালোকে উৰিয়া গাঁও স্কুলত পঢ়া প্ৰাক্তন ছাত্ৰী হওক আৰু আমাৰ এই অঞ্চলৰ যিসকলে চাই আছে আপোনালোকে যোগাযোগ কৰিব আৰু আহিব আৰু এই ভিডিঅ'টোৰ যোগেদি কৈ দিছোঁ অহা আঠ তাৰিখে আমাৰ সাধাৰণ সভাখন অনুষ্ঠিত আয়োজন কৰা হৈছে তো সাধাৰণ সভাখনৰ কাৰণে আমি আমন্ত্ৰণ জনাইছোঁ আহ্বায়ক কমিটীয়ে আৰু যিসকলে চাইছে তেওঁলোকে আগ্ৰহ কৰি প্ৰাক্তন ছাত্ৰীসকলে যোগাযোগ কৰিব আৰু বিশেষ একো নকওঁ বাইদেউ ধন্যবাদ দি দিওঁ ন ঠিক আছে ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ সকলো ভালে থাকক হাঁহি থাকক সুস্থ থাকক